আজি ইংৰাজী নৱবৰ্ষ 2022ৰ পহিলা দিন প্ৰথম দিন গতিকে আজি এই শুভক্ষণত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম বিভিন্ন প্ৰান্তত বসবাস কৰা সকলো জাতি ধৰ্ম ভাষা ভাষী ধৰ্মাৱলী নিৰ্বিশেষে সকলোৰে প্ৰতি এই বৃহত্তৰ অসমীয়া সমাজখনৰ প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে অসমৰ বুকুত বসবাস কৰা প্ৰতিগৰাকী নাগৰিকী প্ৰতিগৰাকী ব্যক্তিয়ে সুস্বাস্থ্য অধিকাৰী হৈ থাকক, নিৰোগী হৈ থাকক আৰু এই মুহূৰ্তত ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনাও জনাইছোঁ তেখেতসকলৰ জীৱনলৈ যেন সমৃদ্ধি আৰু সফলতা সম্ভৱ হয় তাৰ কাৰণে যেন ঈশ্বৰে কৃপা দৃষ্টি নিক্ষেপ কৰে। আৰু লগতে মই অসমৰ ৰাইজক বিশেষভাৱে আহ্বানো জনাইছোঁ যে চৰকাৰৰ তৰফৰ পৰা যিটো কোভিড প্ৰট'কলৰ সন্দৰ্ভত যিখিনি নিয়ম নীতি বান্ধি দিছে সেইবিলাক কথা যেন প্ৰতিগৰাকী নাগৰিকে নিষ্ঠাৰে পালন কৰে। কাৰণ এই মুহূৰ্তত আপোনালোকেও জানে দেশ বিদেশত আজি এই অতিমাৰীক লৈ প্ৰত্যেকখন ৰাষ্ট্ৰই সজাগতা অৱলম্বন কৰিছে, সতৰ্কতা অৱলম্বন কৰিছে আৰু আমিও ভাৰতবৰ্ষৰ বুকুত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আজি আমিও তেনেধৰণে এই সন্দৰ্ভত চৰকাৰে নিৰ্ধাৰণ কৰা নীতি নিয়ম অত্যন্ত নিষ্ঠাৰে পালন কৰাৰ বাবে আমি সংক্ৰমণৰ পৰা ৰাষ্ট্ৰৰ জনতাক আজি সকাহ দিবলৈ বা এই সংক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ সক্ষম হৈছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লোৱা শক্তিশালী পদক্ষেপৰ বাবে এই কথাখিনি সম্ভৱ হৈছে। মই তেখেতক আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ আৰু লগতে আমি সকলোৱে জানো স্বাস্থ্যই ধন, হেলথ ইজ ৱেলথ। গতিকে স্বাস্থ্যৰ প্ৰতি প্ৰতিগৰাকী ব্যক্তি যাতে যত্ন লয় আমাৰ আয়ুষ মন্ত্ৰালয়ৰ তৰফৰ পৰা যিখিনি আমাৰ এডভাইজৰি দিয়া হৈছে আৰু যোগাকে ধৰি নিতৌ আমাৰ শৰীৰৰ প্ৰতি যত্ন লোৱাৰ বাবে যিখিনি উপদেশ পৰামৰ্শ দিয়া হৈছে সেইবিলাক যেন প্ৰতিগৰাকী নাগৰিকে নিষ্ঠাৰে পালন কৰে আৰু আমাৰ যুৱক যুৱতীসকলেও এই ক্ষেত্ৰত বিশেষভাৱে আত্মনিয়োগ কৰে। আমাৰ লক্ষ্য এটাই যে প্ৰতিগৰাকী ব্যক্তি নিৰোগী হৈ থাকক, সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকক আৰু তেতিয়াহে তেখেতসকলে ভবাৰ দৰে নিজৰ কৰ্মসূচীক নিষ্ঠাৰে সফলতাৰে আগুৱাই নিব পাৰিব। আৰু আজি এই মুহূৰ্তত মই দেশ বিদেশৰ পৰা অসমৰ জাতীয় জীৱনলৈ সফলতা কঢ়িয়াই অনা বিভিন্ন কৰ্মক্ষেত্ৰত সাহিত্য, সংস্কৃতি, ক্ৰীড়া, কলা বিভিন্ন ক্ষেত্ৰত যিসকলে উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে, ৰাষ্ট্ৰীয়, আন্তঃৰাষ্ট্ৰীয় আৰু ৰাজ্যিক বঁটাৰে সন্মানিত হৈছে তেখেতসকলক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতসকলো সুস্বাস্থ্য কামনা কৰিছোঁ আৰু ঈশ্বৰে বৃহত্তৰ অসমীয়া সমাজখনক অধিক শক্তি প্ৰদান কৰক। আৰু আমাৰ চৰকাৰৰ তৰফৰ পৰা আপোনালোকে জানে যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিৰ্দেশনাৰ ভিত্তিত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো ব্ৰহ্মপুত্ৰ আৰু বৰাকৰ যোগেদি বংগোপসাগৰৰ সৈতে জলপথৰ সুচল ব্যৱস্থা কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। ড্ৰেজিং আৰু অসমৰ পাণ্ডুত জাহাজ নিৰ্মাণ কেন্দ্ৰ ইতিমধ্যেই নিৰ্মাণৰ ক্ষেত্ৰত যিখিনি প্ৰাৰম্ভিক প্ৰস্তুতি সম্পূৰ্ণ হৈছে অহা বছৰ এই মাহৰ পৰাই মে' মাহৰ পৰাই কাম আৰম্ভ হ'ব। প্ৰথমটো জাহাজ নিৰ্মাণ কেন্দ্ৰ অসমৰ বুকুত, উত্তৰ পূৰ্বাঞ্চলৰ বুকুত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আশীৰ্বাদত সহযোগত সেইটো সম্ভৱ হৈ উঠিব আৰু আগন্তুক দিনত আমাৰ লক্ষ্য হ'ব যে উত্তৰ পূৰ্বাঞ্চলৰ আৰু চুবুৰীয়া বিদেশ ৰাষ্ট্ৰৰ সৈতে যাতে জলপথেদি আমি আমাৰ আমদানি ৰপ্তানি কাম
উঠি অহা প্ৰজন্মই আমাৰ ইয়াত থকা ব্যৱসায় বাণিজ্যৰ লগত জড়িত ব্যক্তিসকলে যাতে সফলতাৰে জড়িত হ'ব পাৰে তাৰ বাবে ব্যৱস্থা কৰা হ'ব। ইয়াৰ উপৰিও আপোনালোকে জানে যে উত্তৰ পূৰ্বাঞ্চলত প্ৰাকৃতিক সম্পদ সম্ভাৱনা শক্তিৰে ভৰপূৰ, জৈৱ বৈচিত্ৰৰ এটা শক্তিশালী কেন্দ্ৰ হিচাপে ভাৰতবৰ্ষৰ বুকুত জ্ঞাত। গতিকে সেইবাবে ঔষধি গুণ সম্পন্ন যিমানবিলাক ইয়াত গছ গছনি আছে, লতাপাত আছে, ইয়াৰ সংৰক্ষণ আৰু ইয়াক বিজ্ঞানসন্মতভাৱে পৰীক্ষা নিৰীক্ষা কৰি আগন্তুক দিনত মানুহৰ স্বাস্থ্য সুৰক্ষাৰ বাবে ইয়াক সঠিক দিশত প্ৰয়োগ কৰাৰ বাবে ইতিমধ্যে বহু পৰিকল্পনা হাতত লোৱা হৈছে আৰু অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্যলৈ আয়ুষ মন্ত্ৰালয়ৰ তৰফৰ পৰা আৰ্থিক সহযোগিতা আগবঢ়োৱা হৈছে। মেডিচিনেল প্লাণ্ট, হাৰ্বেল গাৰ্ডেন, নাৰ্চাৰী ইত্যাদি গঢ় দিয়াৰ নিমিত্তে, ইয়াৰ উপৰিও আয়ুষ হস্পিটেল আৰু আয়ুৰ্বেদা কলেজ ইত্যাদি প্ৰতিষ্ঠা কৰাৰ বাবেও বিভিন্ন ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মই পুনৰবাৰ সাংবাদিক বন্ধুসকল আপোনালোকৰ যোগেদি অসমৰ ৰাইজলৈ আজি এই শুভ মুহূৰ্তত মই কোটি কোটি প্ৰণাম যাচিছোঁ, সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ। নমস্কাৰ।